হেল্ল' ফ্ৰেণ্ড কাৰেণ্ট আছামলৈ স্বাগতম আজি আপোনালোকলৈ মই এটা সৰু ভিডিঅ' আগবঢ়াইছোঁ আপুনি মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে নোচোৱাকৈ নাথাকিব যিহেতু ই এটা মানুহৰ জীৱনত বহুত প্ৰয়োজনীয় ঔষধ হিচাপে পৰিগণিত হৈছে হেল্ল' ফ্ৰেণ্ড এতিয়া আহোঁ আচল কথালৈ এই যে পাতকেইখিলা দেখিছে এই পাটশিলাৰ কিমান ঔষধি গুণ আছে হয়তো আপুনি গমেই নাপায় এই পাত কেইখিলা আপুনি মাজতে দুডোখৰকৈ কাটি ৰহৰ দালিত পেলাই দিয়ক আৰু আপুনি ভাতৰ লগত খাওক চাব যদি আপোনাৰ বলি ৰেখা আছে সেই বলিৰেখা নাইকিয়া হৈ যাব আপুনি সপ্তাহত দুদিন বা এদিন খালেও হ'ব মাত্ৰ যেতিয়াই খায় আপুনি মাহেকত অন্তত ছদিন সাতদিনমান ইয়াক খাব পাৰিলে ভাল বলিৰেখা সাধাৰণতে প্ৰথমতে চকুৰ কোণবিলাকত দেখিবলৈ পোৱা যায় লাহে লাহে কপাল অংশত দৃষ্টিগোচৰ হয় আৰু লাহে লাহে সমগ্ৰ মুখমণ্ডলতেই ই ভৰি পৰে অৰ্থাৎ ছালবিলাক কোচ খাই খাই যায় একোডাল সি দেখিবলৈ পোৱা যায় বলিৰেখা মানে হৈছে এই বাৰ্ধক্যৰ আগজাননী অৱশ্যে কেতিয়াবা বিভিন্ন ৰোগৰ কাৰণেও ই হ'ব পাৰে কিন্তু চিন্তাৰ কাৰণ নাই এই গছৰ পাত এইটো আন একো গছৰ পাত নহয় আপুনি নিশ্চয় চিনি পাইছে এয়া হৈছে ফুলকবিৰ কুমলীয়া পাত আমি সাধাৰণতে ফুলকবি যেতিয়া বজাৰৰ পৰা কিনি আনো কিনি আনিলে তাৰ লগত যিকেইটা পাত আহে সেইকেইটাকেই আপুনি খাব পাৰে কিন্তু এটা কথা মন কৰিব লাগে যে প্ৰচুৰ ৰাসায়নিক সাৰ বা কীটনাশক দ্ৰব্য প্ৰয়োগ কৰা পাত স্বাস্থ্যৰ কাৰণে উপকাৰী নহয় ই আপোনাৰ ঔষধতো কাম কৰিব নোৱাৰে গতিকে আপুনি যদি আপোনাৰ বলিৰেখা দূৰ কৰিব বিচাৰে তেতিয়া বিছ পঁচিছজোপা আপোনাৰ নিজৰ বাৰীতেই গোবৰ দি ফুলকবি আপুনি কৰি লওক অতি প্ৰমাণিত আপুনি চাওক যদি আপুনি এই ৰোগত ভুগিছে আপুনি প্ৰয়োগ কৰক অতি সোনকালে আপুনি ইয়াৰ প্ৰমাণ পাব আৰু কমেণ্ট কৰিব নিশ্চয় আপুনি ভাল পাব হেল্ল' ফ্ৰেণ্ড যদি মোৰ চেনেললৈ আপুনি প্ৰথম আহিছে এটা ছাবস্ক্ৰাইব কৰিব যদি ছাবস্ক্ৰাইব কৰা আছে তেতিয়া এটা লাইক কৰিব মোৰ এই সামান্য ভিডিঅ'টো চোৱাৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আজিলৈ আহোঁ ধন্যবাদ